প্রসঙ্গ আইডল কেলেঙ্কারি। 74,000 শিক্ষার্থীর ভবিষ্যৎ অন্ধকারলৈ ঠেলি দিয়া দোষীয়ে কেতিয়া শাস্তি পাব? কোনে রক্ষণাবেক্ষণ দিব বিচাৰিছে দোষীক? এইবাৰ বিধানসভাৰ মজিয়া পালেগৈ আইডল কেলেঙ্কারি। 2010ৰ পৰা 2017 চনত আইডলত সংঘটিত বিয়াগুম কেলেঙ্কারি। ইউ জি চিৰ অনুমোদন নোহোৱাকৈ আইডল কৰ্তৃপক্ষই চলাইছিল 21টাকৈ পাঠ্যক্রম। এই সমগ্র কেলেঙ্কারি সন্দৰ্ভত ইতিমধ্যেই শইকীয়া আয়োগে আগবঢ়াইছে বিস্ফোৰক তথ্য। মূলত আইডলৰ তদানীন্তন সঞ্চালক কন্দৰ্প দাসকে জগৰীয়া কৰিছে শইকীয়া আয়োগে। লগতে দোষীক শাস্তি প্ৰদান সন্দৰ্ভতো আয়োগে দিছিল পৰামৰ্শ। কিন্তু আয়োগে পৰামৰ্শ প্ৰদান কৰাৰ পাছতো দোষীয়ে কোনো শাস্তি নোপোৱাত বিশ্ববিদ্যালয়ৰ বাহিৰে ভিতৰে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। এতিয়া এই বিষয়টোৱে পাইছে বিধানসভাৰ মজিয়া। বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই বিভাগীয় মন্ত্ৰীৰ দৃষ্টি আকৰ্ষণৰ চেষ্টা কৰে। 21টা বিভাগ কোনো ধৰণৰ অনুমোদন নকৰাকৈ সেই সময়ৰ উপাচাৰ্যগৰাকীয়ে 21টা বিভাগৰ বাবে 39,60,00,000 টকা সেই সময়ত সংগ্ৰহ কৰিছিল। মাননীয় শিক্ষামন্ত্ৰীয়ে এই ক্ষেত্ৰত যদি দোষী সাব্যস্ত হয়, মই জনাত সেই তদন্ত কমিটিয়ে সেই সময়ৰ উপাচাৰ্যক দোষী সাব্যস্ত কৰিছে। ইফালে এই সময়ছোৱাত প্ৰায় 74,000 শিক্ষাৰ্থীয়ে বিভিন্ন পাঠ্যক্ৰমৰ শিক্ষা গ্ৰহণ কৰিছিল। এই শিক্ষাৰ্থীসকলৰ ভৱিষ্যতলৈও অনিশ্চয়তা আহি পৰিছে। শিক্ষাৰ্থীৰ ভৱিষ্যতৰ প্ৰসংগ উত্থাপন কৰি আইডলৰ তদানীন্তন সঞ্চালক তথা বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্যসকলক তদন্তৰ আওতালৈ অনাৰ দাবী বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ। 73,912 আই ছাত্ৰ ছাত্ৰী অন্ধকাৰত পেলাই দিয়া হৈছে। গতিকে মই অনুৰোধ জনাইছোঁ যে আপোনাৰ জৰিয়তে মাননীয় শিক্ষামন্ত্ৰী অতি সোনকালে যিটো তদন্ত ৰিপৰ্ট দাখিল কৰিছে সেই ৰিপৰ্ট অনুযায়ী তৎকালীনভাৱে যিসকল দোষী আছে সেই দোষীসকলক শাস্তি দিয়াৰ কাৰণে মই বিশেষভাৱে অনুৰোধ জনাইছোঁ। আনহাতে কেলেংকাৰীক লৈ পুনৰ সৰব হ'ল ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি। ছাত্ৰ সংগঠনটোৰ অভিযোগ, দোষীক ৰক্ষণাবেক্ষণৰ চেষ্টা কৰিছে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই। কেৱল চমক সৃষ্টিৰ বাবেহে কৰা হৈছে তদন্ত। তদন্ত প্ৰক্ৰিয়াক লৈও সন্দেহ ছাত্ৰ মুক্তিৰ। আইডলৰ প্ৰাক্তন কেইবাগৰাকীও সঞ্চালকে যি দুৰ্নীতি কৰিলে, এই দুৰ্নীতিৰ আমি এক সুস্থিৰ আৰু সকলোকে ধৰা পেলাব পৰা এক তদন্ত বিচাৰিছিলোঁ। কিন্তু দেখা পোৱা গ'ল যে যিমানসমূহ তদন্ত বিশ্ববিদ্যালয় কৰ্তৃপক্ষই কৰালে, গোটেই তদন্তসমূহ কেৱল মাত্ৰ দেখাবলৈহে কৰা যেন লাগিল। যিখন ডক্টৰ জাষ্টিচ আলতাফ হুছেইন শইকীয়া কমিশন গঠন কৰিছিল, তাৰপিছত সেই কমিশ্যনে দিয়া নিৰ্দেশ বৰ্তমানেও কিন্তু কাৰ্যকৰী কৰা নহ'ল। প্ৰতিটো ক্ষেত্ৰতে আমি দেখিছোঁ যে আইডলক সংস্কাৰ কৰাৰ বিপৰীতে কিছুমান বিষয়াক বচাবলৈহে যে চেষ্টা কৰাৰ কাৰণে কিছুমান তদন্ত আয়োগ গঠন কৰা হৈছে। উল্লেখযোগ্য যে এই কেলেংকাৰী সন্দৰ্ভত আইনী তদন্ত চলাই আছে প্ৰাক্তন IPS বিষয়া পল্লৱ ভট্টাচাৰ্যই। শইকীয়া আয়োগে আগবঢ়োৱা পৰামৰ্শৰ ভিত্তিত ভট্টাচাৰ্যই চলাইছে তদন্ত প্ৰক্ৰিয়া। কিন্তু এইখিনিতেই প্ৰশ্ন হয়, প্ৰকৃততে কেতিয়া দোষীয়ে শাস্তি পাব? কেলেংকাৰীৰ মূল অভিযুক্ত কন্দৰ্প দাসৰ কি হ'ব? কি হ'ব শিক্ষা বিভাগ তথা চৰকাৰৰ পৰৱৰ্তী ভূমিকা? ফিলিজাৰ্নেলিষ্ট দীপাংকৰ বৰাৰ সৈতে হিৰুল হকৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।